Friends, welcome to my channel Munmi Chaudhuri Experience Vlog. মই আজি বনাম দাগ এগ কাৰি তো মই ইয়াতে দুটা হাঁহৰ কণী লৈছো আৰু এটা মোৰ লৰাৰ কাৰণে যেহেতু লৰা হাঁহৰ কণী মই নিদিও খাব তো ইয়াতে মই লৈছো এটা মুৰ্গীৰ লোকেল মুৰ্গীৰ কণী হয় এটা এয়া কণী বিলাক সব মই গাঁৱৰ ঘৰৰ পৰা আনিছো মানে মোৰ খুৰাৰ ঘৰৰ পৰা আৰু ইয়াতে আলু আছে আলু ডাঙৰ ডাঙৰকৈ কাটি লৈছো আলু আৰু কণীখিনি মই এতিয়া বইল কৰি লম আৰু ইয়াতে মছলাত লৈছো মই এয়া এটা টমেটো এটা কেঁচা পিয়াজ এয়া আদা আৰু জিৰা ধনিয়া এয়া কেঁচা জলকীয়া শুকান জলকীয়া জিৰা ধনিয়া আদাখিনি মই পেষ্ট এটা বনাই লম আৰু ইয়াতে মই গুড়া মছলাত লৈছো এয়া কাশ্মীৰী জলকীয়াৰ গুড়ি আৰু এয়া গৰম মছলা তো এইখিনি আজি যোগাৰ তো ভিডিওটো আপোনালোকে শেষলৈকে চাব বুলি মই আশা কৰিলো মই ইয়াতে পিয়াজখিনি পেষ্ট কৰি লৈছো আৰু এয়া কণী আৰু আলুখিনি মই ধুনীয়াকৈ বইল কৰি বাকলি গুছাই লৈছো ইয়াতে জিৰা আদা ধনিয়া আৰু কেঁচা জলকীয়া শুকান জলকীয়া আৰু অলপমান কাশ্মীৰী জলকীয়াৰ গুড়ি দি মই এইখিনি ধুনীয়াকৈ পেষ্ট বনাই লৈছো এতিয়া মই এইখিনি ফ্ৰাই কৰিম এয়া কেৰাহীত তেল দি লৈছো এতিয়া মই কণীকেইটা আৰু আলুখিনি ভাজি লম এয়া লৈছো মই জিৰা ডিম এটা তেজপাত আৰু শুকান জলকীয়া আৰু এতিয়া পেষ্ট কৰি ৰাখা মই পিয়াজখিনি দি দিম ইয়াতে মই দি দিলোঁ এয়া নিমখ এতিয়া মই টমেটো এটা ৰাখিছিলোঁ এইটো কাটি ৰাখিছোঁ এইটো দি দিলোঁ এতিয়া মই বটি ৰখা পেষ্টখিনি ইয়াতে দি দিলোঁ এতিয়া মই দিম ইয়াতে হালধি গুড়ি মই ইয়াতে দিলোঁ অলপ চিনি এতিয়া মই দিম ইয়াতে পানী ইয়াতে মই অলপ বেছিকৈ পানী দিছোঁ এতিয়া আলুকেইটা দি দিম ইয়াতে মই কণীখিনি পিছত দিম এতিয়া মই কণীকেইটা দি দিম ইয়াতে এয়া হৈ গ'ল একদম ৰঙা ৰঙা দাগ এগ কাৰি এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবচোন ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ